মোৰ অতি মৰমৰ ইউটিউবাৰ বন্ধুসকল, মই ঔষধিযুক্ত শ্বেম্পু এটানো ঘৰত কেনেকৈ বনালোঁ আপোনালোকে এবাৰ চাওকচোন। এই শ্বেম্পুটো বনাবলৈ মই নৰসিংহৰ পাত, জবা ফুলৰ পাত, নিম পাত, মধুৰিআমৰ কোঁহ, আমলখি, মিঠি গুটি লগতে মণিচালৰ গুটি কেইটামান ল'লোঁ। এতিয়া মিক্সিৰ বাতি এটাত এই নিম পাতকেইটা এনেদৰে চুচি ল'লোঁ। তাৰপিছত জবা ফুলৰ পাতকেইটাও দি দিলোঁ, মধুৰিআমৰ কোঁহকেইটাও দি দিলোঁ আৰু লগতে নৰসিংহৰ কোমল পাত কেইটামানো মই এনেদৰে চুচি পেলাই মিক্সিটোৰ বাতিত লৈ দিলোঁ। এই পাতখিনি আকৌ মই আগতে ধুনীয়াকৈ ধুই থৈছিলোঁ দেই, কাৰণ নুধুৱাকৈতো দিব নোৱাৰি। এইখিনি হ'ল মণিচালৰ গুটি, মণিচালৰ গুটিকেইটা গুটিটো উলিয়াই ছালখিনি লৈ ল'লোঁ আৰু আমলখিখিনি ধুনীয়াকৈ মই কাটি ল'লোঁ। তাৰপিছত কাটি তাত দি দিলোঁ আৰু লগতে মিঠি গুটি 3 চামুচমান দি দিলোঁ। মিঠি গুটিয়ে ছালৰ গুৰি শক্তি দিয়ে আৰু উফি হোৱাত বাধা প্ৰদান কৰে। আৰু ইয়াত মই একাপমান পানী দি পেলাই এইখিনি মই মিক্সিত মাৰিম, মিক্সিত ধুনীয়াকৈ মিহিকৈ পিচিম। মিক্সিত মিহিকৈ পিচি পেলাই মানে কি হ'ব, তাৰ ৰসটো লৈ ল'ম। দেখিলেনে কি ধুনীয়া জেলি নিচিনা মিশ্ৰণ এটা ওলাই পৰিছে। সেই মিশ্ৰণটো এতিয়া মই ধুনীয়াকৈ চাকনি এখনেৰে ধুনীয়াকৈ চাকি ল'ম। একদম এই চাকি লোৱাৰ পিছত যে যিখিনি গেট থাকে সেইখিনি আপোনালোকে মূৰত সানি চাবচোন, চুলিখিনি ইমান ধুনীয়া চিকনা দিয়ে। মই যে এই থাকি গৈছিল মিশ্ৰণখিনি চাকনিয়ে চকাৰ পিছত, সেইখিনি মই কিন্তু মূৰত সানিছিলোঁ দেই, কিন্তু চুলিখিনি বহুত ধুনীয়া লাগিছিলে, চুইয়ে ভাল লাগিছিল। এতিয়া আপোনালোকে এনেদৰে ধুনীয়াকৈ মিক্সিৰ পৰা বাতিটোৰ পৰা উলিয়াই পেলাই চাকনিখনত দি পেলাই আপোনালোকে যিখিনি ৰস ওলায় সেইখিনিহে আপোনালোকৰ প্ৰয়োজন হ'ব, আৰু যিখিনি এই গেট থাকে সেইখিনি পেলাই নিদিব। মূৰত সানি চাবচোন, গোটেইখিনি বস্তু কিন্তু ঔষধিযুক্ত। এই ঔষধিযুক্ত বস্তুখিনিয়ে চুলিৰ বহুত উপকাৰ কৰিব। আৰু মই এয়া চাকি লোৱাৰ পিছত দেখিছেনে কিমানকণ ওলালে, ইমান ধুনীয়া লাগিছে ৰংটো, কালাৰটো। এইখিনি জেলিৰ নিচিনাকৈ ৰস ওলাই গ'ল। তাত মই ভিটামিন ই কেপচুল 2টা এনেদৰে ভাঙি ল'লোঁ। ভিটামিন ই কেপচুল আকৌ চুলিৰ ছালৰ কাৰণে বহুত উপযোগী, চুলিৰ একদম গ্ৰোথ ধুনীয়া কৰি পেলাই, চিকনা কৰি পেলাই। ইয়াৰ মই 2টা কেপচুলৰ ভিতৰৰ জেলিখিনি মই ধুনীয়াকৈ কাটি পেলাই দি দিলোঁ। সেই জেলিখিনিহে বহুত প্ৰয়োজনীয়। এতিয়া মই সেই জেলিখিনি দিয়াৰ পিছত অকণমান নিহাৰ নাৰিকল তেলৰ 2 চামুচ দি দিম। নিহাৰ নাৰিকল তেলটো দি দিয়াৰ লগে লগে মানে কি গোন্ধ এটা ওলাব, লগতে চুলিখিনিও অকণ পিছল পিছল হ'ব। আপোনালোকে নিহাৰ নাৰিকল তেল যদি নিদিয়ে তেতিয়াহ'লে কোকোনাট অইল দি দিব পাৰে, নাৰিকল তেলটো, আৰু তেতিয়া মানে কি হ'ব, ভাল লাগিব। মই আকৌ মানে কি নিহাৰ নাৰিকল তেলটো গোন্ধটোৰ কাৰণে দিছিলোঁ। তাতে অকণমান পানী দি পেলাই মই মিশ্ৰণটো ধুনীয়াকৈ চামুচ দি এনেদৰে ঘুটি থাকিলোঁ। চামুচ দি বহুত সময় ঘুটিব লাগে। তেলখিনি আৰু ভিটামিন ইৰ জেলিখিনি একদম ধুনীয়াকৈ মানে মিহলি হৈ যোৱাকৈ একদম ঘনাই ঘনাই ঘুটি থাকিব লাগে। আপোনালোকে দেখিছেনে মিশ্ৰণটো দেখি কেনেকুৱা ঔষধিযুক্ত, হাৰ্বেলযুক্ত নিচিনা লাগিছে, দেখিছেনে? বহুত ভাল লাগে। আৰু এইটো মূৰত সনাৰ পিছত আৰু বহুত ভাল লাগে। তাৰপিছত মই এনেদৰে বহুত সময় ঘুটি থাকিলোঁ। ঘুটি মানে কি কৰিছোঁ, গোটেই মিশ্ৰণটো মানে ধুনীয়াকৈ মিলাই পেলালোঁ। একদম ডাঠ জেলিৰ নিচিনা হৈ গৈছে, দেখিবলৈ ডাঠ জেলিৰ নিচিনা হৈ গৈছে। আৰু নিহাৰ নাৰিকল তেলটো দিয়াৰ কাৰণে ধুনীয়া গোন্ধ এটা ওলাইছে, একদম চেম্পু লগা। আৰু মণিচালৰ গুটিৰ পৰা কি ধুনীয়াকৈ ফেন ওলাইছে, দেখিছেনে? এই মিশ্ৰণখিনিত মই আকৌ অনলাইনতে আনি লোৱা শ্বেম্পু বেছ এটা মই মিহলাম। এই শ্বেম্পু বেছটো মিহলালে মানে আৰু ধুনীয়া হৈ যায়। এইটো দেখিছেনে? এইটো হ'ল অনলাইনৰ পৰা অনা তাতভাম ট্ৰেন্সপাৰেণ্ট শ্বেম্পু বেছ, নামটো হ'ল সেইটো। আৰু আপোনালোকে অনলাইনৰ পৰা শ্বেম্পু বেছ কিনি ল'ব পাৰে, যিকোনো মূৰৰ চুলিত সনা মানে শ্বেম্পু বেছ কিনি ল'ব পাৰে। তাৰপিছত মই এই শ্বেম্পু বেছৰ পৰা একাপ শ্বেম্পু বেছ উলিয়াই পেলাই এই মিশ্ৰণটোত মই মিক্স কৰি দিম। একদম ধুনীয়া একাপ, একদম মই সম্পূৰ্ণ একাপ লৈছোঁ,
সম্পূৰ্ণ নহয় মানে তাতকৈ অকণমান কম লৈছোঁ লৈ পেলাই মই মানে তাত মিক্স কৰি দিছোঁ ইমান ধুনীয়াকৈ মানে লাগে নহয় দেখিবলৈ শ্বেম্পু বেচটো একদম বগা ধুনীয়া হৈ আহে তাৰপিছত তাৰ লগত মিক্স কৰাৰ লগে লগে এনেইবোৰ আগৰ মিশ্ৰণটো ঘন তাতে আৰু ধুনীয়া ঘন হৈ যায় এতিয়া মই সকলোখিনি বস্তু ধুনীয়াকৈ ঘুটিম মানে ইমান ধুনীয়াকৈ ঘুটিব লাগিব অকণমান সময় লাগিব ঘুটোতে সম্পূৰ্ণ মিলি যোৱাকৈ ঘুটিব লাগিব আৰু মই এই ঘুটি দিয়াৰ লগে লগে দেখিছে কেনেকৈ ফেনাই ওলাইছে ফেনটো মানে এতিয়া ঘুটি থাকোঁতেহে থাকে তাৰপিছত মানে ফেনটো নাইকিয়া হৈ যায় তাৰপিছত মই একদম কি ধুনীয়াকৈ ঘুটি দিছোঁ সম্পূৰ্ণ মিশ্ৰণটো শ্বেম্পু বেছৰ লগত মিলি যোৱাকৈ ঘুটি থাকিব লাগিব সম্পূৰ্ণ মিশ্ৰণটো শ্বেম্পু বেছৰ লগত মিলি গ'লে তাৰপিছত মই একদম এনেকুৱা কাপ এটাত মই বাকি ল'লোঁ প্লাষ্টিকৰ কাপ এটাত মই বাকি ল'লোঁ বাকি ল'লে কি হ'ব সেইখিনি মানে কি দেখিছেনে কি ধুনীয়া কালাৰ একদম পেৰট গ্ৰীণ কালাৰৰ নিচিনাকৈ কি ধুনীয়া কালাৰ এটা ওলাইছে দেখিয়ে ভাল লাগিছে গোন্ধটো সন্তি মানে বহুত ধুনীয়া লাগিছে তাৰপিছত মই এনেদৰে গোটেইখিনি কাপটোলৈ বাকি লৈ পেলাই মই কি কৰিম মই বটল এটাত ভৰাই থ'ম আৰু সেই শ্বেম্পুখিনি আপোনালোকে বহুত দিনলৈ সানি থাকিব পাৰিব আৰু ঘৰতে তেনেকৈ শ্বেম্পু বনাই ল'ব পাৰিব বন্ধুসকল মই দেখিছেনে মই একদম কি ধুনীয়াকৈ বটল এটাত পানী খোৱা বটল এটাতে মই ভৰাই থ'লোঁ তাৰপিছত এইখিনি আপোনালোকে সানি চাবচোন আৰু কেনেকুৱা লাগে মোক জনাবলৈ আকৌ নাপাহৰিব বন্ধুসকল মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আৰু আপোনালোকৰ সহায় সাৰথি আগলৈ পাম বুলি আশা থাকিল আজিলৈ